কবিতার শিরোনাম বীর সৈনিক। কবি ভুবনাথ, আবৃত্তি বিদিশা বৰুৱা। সৈনিকৰ ভাষাৰে সীমান্তৰ ঘন জংঘলত মোৰ মৰমৰ বাসস্থান। কৰ্তব্যই মোৰ জীৱনৰ আলিংগনবদ্ধ প্ৰেয়সী। বনৰীয়া জীৱ জন্তুই মোৰ পৰিয়াল। গুলীয়ে মোৰ অসমৰ বাপুতি সাহোনৰ বিহু পিঠা। বন্দুকৰ শব্দই মোৰ বাবে ঢোলৰ চেও, আৰু বেগডালেই মোৰ বাবে ঢোলৰ মাৰি। মোৰ কলা কাপোৰখনে মোৰ অসমীয়াৰ সৰ্বোচ্চ সন্মানৰ গামোচাখনে। শত্ৰুৰ লগত মই খেলো ৰঙা ফাকুৱা, আৰু জাতীয় পতাকাৰ মাজত নিজকে মোৰ অসমীয়াৰ বুকুত একোলা বুলি কৰোঁ মই অন্তিম যাত্ৰা। এয়াই আমি সৈনিক। জয় হিন্দ, জয় ভাৰত, জয় আই অসম।